ঘৰলৈ উভতাৰ পথত ৰাজপথত এগৰাকী ছাত্ৰী ছাত্ৰীগৰাকীক নিৰ্যাতন লম্পট যুৱকৰ দলৰ যেন চিকাৰীৰ বিহুত চিকাৰ হে ছাত্ৰীগৰাকীক বেৰি ধৰি এইদৰে হাৰাশাস্তি চলালে যুৱকৰ দলটোৱে দৌৰি পলাব খোজা ছাত্ৰীগৰাকীক আগচি ধৰি ভিডিঅ' ৰেকৰ্ডিং কৰিলে পাখণ্ডৰ দলটোৱে আৰু তাৰ পিছতে ই ভাইৰেল কৰিলে সামাজিক মাধ্যমত দিনদুপৰতে জনচক্ৰৰ মুখতে স্কুলীয়া ছাত্ৰীক নিৰ্যাতন চলোৱা এই লম্পটকিটাৰ মুখ বন্দী হৈছে ভাইৰেল ভিডিঅ'টোত কিয় নিৰ্যাতন চলাইছিল তাৰ কাৰণ পোহৰলৈ অহা নাই কিন্তু কাৰণ যি নহওক এগৰাকী ছাত্ৰীক এইদৰে নিৰ্যাতন চলোৱাৰ সাহস আৰু অধিকাৰ ক'ৰ পৰা পালে ক'ত গ'ল আইন কানুন আচৰিত কথা এই ঘটনাটো ঘটি থকাৰ পৰত কাখেদি পাৰ হৈ গৈছে নিৰ্বিকাৰ মহিলা আৰু আনান পুৰুষ কিন্তু কোনেও বাধা দিয়া নাই এই ঘটনা হাইলাকান্দি জিলাৰ মুকামটিলা চাহ বাগিচাৰ ঘটনা জোৰেই নহওক এনে ঘটনা ৰোধ হ'বই লাগিব আৰু ৰোধ হ'ব এনে পাখণ্ডসমূহে উচিত শাস্তি পালেহে Rahul Chakraborty report, News 18 North East.